স্নৰিং অৰ্থাৎ আমি আমাৰ ভাষাত মানে লেমেন টাৰ্মছত বুজি পাম নাক বজোৱা বা নাকৰ শব্দ হোৱা। এতিয়া এইটো সঁচাকৈ এটা বেমাৰ নে, বেমাৰ হয় নে, বা কোন ক্ষেত্ৰত আমি তাৰ কেয়াৰ ল'ব লাগিব? স্নৰিংটোৰ টাইপ আছে। এটা হৈছে নৰ্মেল স্নৰিং যোনটো থাকে, আমি কিছুমান মানুহৰ নৰ্মেলিও ধৰক কোনোবা শকত হয়, অবেচিটিৰ কাৰণে, মেদবহুলতাৰ কাৰণেও নাক বাজিব পাৰে। তাৰ উপৰিও অন্যান্য কিছুমান কজ থাকে। এটা কজ হৈছে মই ক'ম এনাটমিকেল ডিফৰ্মিটি, মানে আমাৰ নাকৰ শব্দ হোৱাটো, নাকৰ যদি আমাৰ হাড়ডাল বেকা থাকে বা যোনটো ফুটা থাকে সেইটো বেকা হোৱাৰ কাৰণে নেৰ' হৈ গৈছে, বা ভিতৰত আপোনাৰ মাংস বাঢ়ি আছে, বা ডিঙিত টনচিল বাঢ়ি আছে, তেতিয়াও নাক বাজিব পাৰে। থাৰ্ড আৰু এটা এণ্টিটি আছে, সেইটো অলপ ডেঞ্জাৰাছ, ডেট ইজ কল্ড OSA, O মিন অবষ্ট্ৰাকটিভ, S মিন শ্লিপ, A মানে এপনিয়া। এইকেইটা হৈছে টাইপ। আৰু এ বুজি মেইনলি আমি নাকৰ শব্দ হোৱাটোকে, কিন্তু অন্যান্য কিছুমান চিমটমছো আছে লগত। স্নৰিঙৰ ডায়েগনচিছটো ফাৰ্ষ্ট আমি হিষ্ট্ৰীৰ পৰা গম পাম, তেওঁক এটা প্ৰপাৰ হিষ্ট্ৰী ল'ব লাগিব। হিষ্ট্ৰীটোত আমি মেইনলি সুধিব লাগিব যে তেওঁ কিমান দিনৰ পৰা ধৰক নাক বাজিছিলে, আগতে বাজিছিলে নাই আৰু এতিয়া বাজে নাই, ফাৰ্ষ্ট থিং। ছেকেণ্ডলি তেওঁৰ পেটাৰ্ণটো কেনেকুৱা, যে তেওঁ কেতিয়াবাহে মানে নাক বাজে নেকি? ধৰক কেতিয়াবা কিছুমান ক্ষেত্ৰত যদি কিছুমান মানুহে ড্ৰিংক কৰি আহে, ড্ৰিংক কৰি অহাৰ পিছতো কিছুমান মানুহৰ নাক বাজিব পাৰে, বা নাকৰ যদি ধৰক ইনফেকচন হৈ আছে বা এলাৰ্জি হৈ আছে, নাকটো কাৰোবাৰ সোপা যোনটো আমাৰ পানী লগা বুলি কয়, পানী লাগি আছে নেকি, অকল সেই সময়তহে তেওঁ নাক বাজিছে নেকি, সেইটো সুধিব লাগিব। নে তেওঁ সদায়ে নাক বাজে? 2 নম্বৰ, তেওঁ নাক বজাৰ পেটাৰ্ণটো কেনেকুৱা, মানে অৰ্থাৎ তেওঁ নাক বজাৰ উপৰিও অন্যান্য কিছুমান চিমটম, যেনেকে নাকটো বাজি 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 অলপ সময় পতককে বন্ধ হৈ যোৱা, বা উশাহ লবলৈ অসুবিধা হৈ থকা, বা কেতিয়াবা মুখ খুলি উশাহ লোৱা, এই চিমটমছ খিনি আছে নেকি, হিষ্ট্ৰী ল'ব লাগিব। লগতে লগালে কিছুমান ইনভেষ্টিগেশ্যনো আছে, আমি কম সেইখিনি কথা। কমপ্লিকেশ্যন, এতিয়া যদি এটা মানুহৰ মেদবহুলতাৰ কাৰণে হৈছে নাকৰ শব্দ হোৱাটো, তেতিয়াহ'লে তাৰ কমপ্লিকেশ্যনৰ কাৰণে আমি প্ৰথমতে ওজনটো কমাই দিলেই তেওঁ চল্ভ হৈ যাব। 2 নম্বৰ, যদি তেওঁৰ নাকৰ হাড় বেকাৰ কাৰণে নাক বাজিছে, তেতিয়াহ'লে এই হাড় বেকা হোৱাৰ কাৰণে কি হয়, কেতিয়াবা নাকৰ হাড়ৰ ট্ৰিটমেণ্টটো কৰিব লগা হয়, নাকৰ হাড়ৰ বেকা পাৰ্টটোৰ ট্ৰিটমেণ্ট কৰিব লগা হয়। আদাৰৱাইজ নাকৰ পৰা লাংছৰ ইনফেকশ্যন হোৱাৰ চান্সটো বেছি। থাৰ্ড, যোনটো OSA কথা কৈছো, যোনটো মষ্ট ডেঞ্জাৰাছ এণ্টিটি অফ স্নৰিং, অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া। অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়াত প্ৰকৃততে কি হয়, নাকৰ শব্দ বজাটো এটা জাষ্ট মাইনৰ চিমটমছ, বাট এপাৰ্ট ফ্ৰম ডেট, আমাৰ যোনখিনি ক'লো ৰাতি তেওঁ অলপ সময়ৰ কাৰণে উশাহটো বন্ধ হৈ যোৱা, বা এ অলপ সময় ললে উশাহ, দেন 8-10 ছেকেণ্ডৰ কাৰণে বন্ধ হৈ গ'ল, তেওঁ আকৌ জোৰত উশাহ লবলৈ চেষ্টা কৰা, এই চিমটমছ খিনি যেতিয়া হয়, আমি অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া বুলি যেতিয়া ডায়েগনজ কৰো, তাৰ কিছুমান কমপ্লিকেশ্যন আছে। কমপ্লিকেশ্যনটো কি, সি আমাৰ হাৰ্ট বা ব্ৰেইনৰ ষ্ট্ৰোক কৰাৰ সম্ভাৱনাখিনি বঢ়াই দিয়ে। আৰু তাৰ ফলতে কি হয়, কিছুমান মানুহ শুই থাকোতে মৰি যায়। কাৰণ আমাৰ অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া থাকিলে লাংছ বা ব্ৰেইনত যিটো অক্সিজেন যাব লাগে, সেই অক্সিজেনৰ পৰিমাণটো কমি যায়। লাহে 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 আমাৰ যোনটো ডিপ শ্লিপ হ'ব লাগে, বা ব্ৰেইনৰ যোনটো ৰেষ্ট পাব লাগে বা অক্সিজেন পাব লাগে, তাৰ পৰিমাণটো কমি যায়। এজ এ ৰিজাল্ট সেই মানুহজনৰ হাৰ্ট এটেক হোৱা বা ব্ৰেইন ষ্ট্ৰোক হোৱাৰ চান্সেছ বেছি। স্পেচিয়েলি যোনখিনি মানুহৰ ডায়েবেটিছ আছে, যোনখিনি মানুহৰ প্ৰেচাৰ, হাই প্ৰেচাৰ আছে, আৰু যিখিনি মানুহৰ কলেষ্ট্ৰলৰ প্ৰব্লেম আছে, বা যিখিনি মানুহৰ ৱেইটটো বেছি। স্নৰিং যোনটো OSA বুলি ক'লো মই, অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া, দিছ ইজ এ হেল্থ ডিছঅৰ্ডাৰ। বাট চিম্পল স্নৰিঙো থাকে কিছুমানৰ। চিম্পল স্নৰিং ধৰক মই যোনটো ক'লো, যে কেতিয়াবা ড্ৰিংকছ কৰাৰ কাৰণে ৰাতি শোৱাৰ পিছত যোনটো স্নৰিং হয়, বা মেদবহুলতাৰ কাৰণে যোনটো স্নৰিং হয়, দেট ইজ নট এ হেল্থ ডিছঅৰ্ডাৰ। দিজ আৰ লাইফষ্টাইল মডিফিকেশ্যন ডিছঅৰ্ডাৰ বুলি ক'ব লাগিব, যোনটো আমি লাইফষ্টাইল চেঞ্জেছ কৰিলে ঠিক হৈ যাব। ধৰক এজন শকত মানুহৰ নাক বাজিছে, তেওঁক যদি আমি লাইফষ্টাইল মডিফাই কৰি তেওঁ ওজনটো কমাই দিওঁ, তেওঁ ডেফিনেটলি সেইটোৰ পৰা হাত সাৰিব পাৰিব। দ্বিতীয়তে, নাকৰ হাড় বেকাৰ কাৰণে যদি কাৰোবাৰ স্নৰিং হৈছে, ধৰক নাকৰ হাড়ডাল বেকা আছে, বেকা হোৱাৰ কাৰণে তেওঁ ৰাতি শুলে নাক বাজে, তেতিয়া আমি সেই নাকৰ হাড়ডাল যদি অপাৰেশ্যন কৰি দিওঁ, তেতিয়া তেওঁ সেই নাকটো নেবাজে। কিন্তু অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া বুলি যোনটো মই এণ্টিটি বাৰ বাৰ মই এম্ফেচাইজ কৰি কৈছো, এই বস্তুটো কিন্তু অকমান ডেঞ্জাৰাছ। তাৰ প্ৰপাৰ ট্ৰিটমেণ্ট হোৱাটো খুবেই দৰকাৰ, ইনভেষ্টিগেশ্যন হোৱাটো খুব দৰকাৰ, আৰু ট্ৰিটমেণ্ট হিচাপে কেতিয়াবা আমি কিছুমান চাৰ্জাৰী কৰিব লগা হয়, আৰু কেতিয়াবা কিছুমান মেচিন ইউজ কৰিব লগা হয়। এতিয়া ট্ৰিটমেণ্টৰ ক্ষেত্ৰত চিম্পল স্নৰিঙত কজটোৰ ওপৰত ট্ৰিটমেণ্টটো ডিপেণ্ড কৰিব। কজ যদি আপোনাৰ
তেওঁ ফেট হয়, মেদবহুলতা আছে, তেওঁক লাইফষ্টাইল মডিফাই কৰিবলৈ দিব লাগিব। 2 নম্বৰ, তেওঁৰ কিছুমান পজিটিভ থিং যেনেকে নাকৰ মই ক'লো হাড় বেকা থাকিলে নাকৰ হাড়ৰ অপাৰেশ্যন কৰিব লাগিব। ডিঙিত টনচিল বাঢ়ি আছে, সেই টনচিল বহাৰ কাৰণে তেওঁৰ নাকটো বন্ধ হৈ গৈছে, মুখেৰে উশাহ লৈছে, নাকৰ শব্দ হৈছে, তেতিয়া আমি টনচিলৰ অপাৰেশ্যন কৰিব লাগিব। আৰু অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়াৰ ক্ষেত্ৰত আমি তাৰ প্ৰথমতে ইনভেষ্টিগেশ্যন কৰিব লাগিব। ইনভেষ্টিগেশ্যনত আমি পলিচন্নোগ্ৰাফি বুলি বা শ্লিপ ষ্টাডি বুলি এটা টেষ্ট আছে, সেই টেষ্টটো কৰিম। তাত আমি অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়াৰ গ্ৰেডিংটো গম পাম, এইটো মাইল্ড গ্ৰেডত আছে, মডাৰেট গ্ৰেডত আছে, চিভিয়াৰ আৰু ভেৰি চিভিয়াৰ গ্ৰেডত আছে। একৰ্ডিংলি আমি কি কৰিব লাগিব, তাৰ ট্ৰিটমেণ্টটো কেতিয়াবা মেচিন কিছুমান দিয়া হয়, চি পেপ মেচিন ইউজ কৰিবলৈ দিয়া হয়, লগতে কিছুমান চাৰ্জাৰী কৰা হয়, যোনটো আমি শ্লিপ চাৰ্জাৰী বুলি কওঁ। তাত আমাৰ শুলে কি হয়, আমাৰ ডিঙিৰ জিভাৰ পিছৰ অংশটো তেতিয়া আমাৰ সেইটো ভাইব্ৰেচনৰ ক্ষেত্ৰত কঁপি থাকে, বা কেতিয়াবা কি হয় সেই জিভাৰ পিছৰ অংশটো ডিঙিৰ পিছফালে গুচি গৈও বন্ধ কৰি দিয়ে। এজ এ ৰিজাল্ট তেওঁ নাকৰ শব্দ হবলৈ ষ্টাৰ্ট কৰে। তেতিয়া চাৰ্জাৰী কৰি সেই যোন বস্তু ঢিলা থাকে, যিটো মাংস ঢিলা থাকে বা কঁপি থাকে খুব বেছি ভাইব্ৰেচন হয়, সেইটো ষ্ট্ৰেংথেনিং কৰি দিয়া হয়। প্ৰিভেনশ্যনটো হৈছে ফাৰ্ষ্ট থিং, যোনখিনি ৰিস্ক ফেক্টৰ আছে, ৰিস্ক ফেক্টৰটো এটা হৈছে ৱেইট বেছি, মেদবহুলতা, যোনটো মই কৈছো অবেচিটি বা শকত হোৱা মানুহটো, সেইটো এটা কমাব লাগিব ফাৰ্ষ্ট থিং। ছেকেণ্ডলি, কিছুমান লগত এডিচনেল যদি বেমাৰ আছে, যেনেকে চুগাৰটো হওক বা হাই প্ৰেচাৰ আছে বা কাৰোবাৰ কলেষ্ট্ৰৰেলৰ প্ৰব্লেম আছে, সেইখিনি বস্তু ঠিক কৰিব লাগিব, যাতে মানুহটোৰ প্ৰেচাৰটো বহুত বাঢ়ি নাযায় বা চুগাৰটো কণ্ট্ৰলত থাকে। আদাৰৱাইজ শ্লিপ এপনিয়া থকা মানুহৰ ব্ৰেইনটোত প্ৰপাৰ অক্সিজেন নোযোৱাৰ কাৰণে এনেও মানুহটোৰ প্ৰেচাৰটো অলপ বাঢ়ি থাকিব পাৰে। 2 নম্বৰ, তেওঁৰ শোৱাৰ ক্ষেত্ৰত মই এটা ক'ম, তেওঁৰ গাৰুটো, তেওঁৰ যোনটো পিলো গাৰু ইউজ কৰে, গাৰুটো অলপমান চাপৰ গাৰু এটা ইউজ কৰিব লাগে, কাৰণ ওখ গাৰু ইউজ কৰিলে আমাৰ এই চিন পাৰ্টটো ওপৰলে গুচি যায়। এজ এ ৰিজাল্ট কি হয়, আমাৰ ডিঙিৰ পিছৰ অংশটো, যোনটো মই ক'লো জিভাৰ পিছৰ অংশটো আৰু পিছফালে গুচি যায়। এজ এ ৰিজাল্ট সি অবষ্ট্ৰাকচনটো আৰু বঢ়াই দিয়ে। সেয়েহে চাপৰ গাৰু অলপ ইউজ কৰিব লাগে। ওজন বাঢ়ি আছে, ওজন কমাব লাগে। আৰু যদি কজেটিভ ফেক্টৰ, যেনেকে মই ক'লো নাকৰ হওক, ডিঙিৰ হওক বা এডিচনেল কিবা ফেক্টৰ আছে যিটোৱে অবষ্ট্ৰাকচন কৰিছে, তাৰ প্ৰপাৰ ট্ৰিটমেণ্টটো আইদাৰ চাৰ্জাৰী অৰ মেচিন ইউজ কৰি।